নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল ডি ডি আৰ্ট চেনেললৈ তোমালোক সকলোকে স্বাগতম জনাই আৰম্ভ কৰিবলৈ লৈছোঁ আজিৰ ভিডিঅ' আজি তোমালোকৰ লগত আলোচনা কৰিবলৈ লৈছোঁ উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ ভূগোলৰ অধ্যায় ন অধ্যায়টোৰ নাম হৈছে আন্তৰ্জাতিক বাণিজ্য আজি আমি এই ভিডিঅ'টোত আন্তৰ্জাতিক বাণিজ্য নামৰ অধ্যায়টোৰ অনুশীলনীত থকা আটাইবোৰ প্ৰশ্ন আৰু ইয়াৰ উত্তৰ লগতে পৰীক্ষাৰ বাবে সম্ভাব্য কিছু প্ৰশ্ন আৰু উত্তৰ আলোচনা কৰিম আশা কৰিছোঁ তোমালোকে ভিডিঅ'টো শেষলৈকে চাবা এক নম প্ৰশ্নত দিয়া আছিলে পৃথিৱীৰ বৃহৎ বন্দৰবোৰ হ'ল কেইবাটাও উত্তৰ দিয়া আছে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব নাবিক বন্দৰ অৰ্থাৎ কটো শুদ্ধ হ'ব তলত উল্লেখ কৰা কোনখন মহাদেশৰ বিশ্ব বাণিজ্য প্ৰৱাহ আটাইতকৈ বেছি শুদ্ধ উত্তৰ হ'ব ইউৰোপ দক্ষিণ আমেৰিকাৰ কোনখন দেশ অ' পি ই চি খণ্ডৰ অন্তৰ্গত শুদ্ধ উত্তৰ হ'ব গ ভেনিজুৱেলা তলত উল্লেখ কৰা বাণিজ্য খণ্ডৰ ভিতৰত ভাৰতবৰ্ষক কোনটোৰ সহযোগী সদস্য শুদ্ধ উত্তৰ হ'ব ক এছ এ এফ টি এ এতিয়া আমি অনুশীলনীৰ প্ৰশ্নসমূহ পিছলৈকে চাম তাৰ মাজতে অতিৰিক্ত প্ৰশ্নোত্তৰ কেইটামান চাই লওঁ আহাচোন অ' পি ই চিৰ সম্পূৰ্ণ নামটো কি অলপ আগতে যে পালোঁ দক্ষিণ আমেৰিকাৰ কোনখন দেশ অ' পি ই চিৰ অন্তৰ্গত এতিয়া এই অ' পি ই চিনো কি জানি লোৱা অ' পি ই চি হৈছে অৰ্গেনাইজেশ্যন অৱ পেট্ৰলিয়াম এক্সপৰ্টিং কাণ্ট্ৰিজ চমুকৈ ইয়াক অপেক বা অ' পি ই চি বুলিও কোৱা হয় বিনিময় পথাৰ কাক বোলে শুদ্ধ উত্তৰটো হৈছে দ্ৰব্যৰ সলনি দ্ৰব্য সলনি কৰা পুৰণিকালৰ ব্যৱস্থাটোকে বিনিময় প্ৰথা বোলে এই ব্যৱস্থাত মুদ্ৰাৰ ব্যৱহাৰ কৰা নহয় উদাহৰণস্বৰূপে ধানৰ সলনি মৰাপাট সলনি কৰা হয় তিনি নং প্ৰশ্ন জোনবিল মেলা কিহৰ বাবে বিখ্যাত আৰু ক'ত অৱস্থিত উত্তৰ হৈছে জোনবিল মেলাত এতিয়াও বিনিময় পথাৰে দ্ৰব্যৰ আদান প্ৰদান হয় এই মেলা প্ৰতি বছৰে মৰিগাঁও জিলাত অনুষ্ঠিত হয় চাৰি নং প্ৰশ্ন মুক্ত বাণিজ্য কি উত্তৰ কোনো এখন দেশীয় বজাৰত বিশ্বৰ ভিন্ন দেশত উৎপাদিত সামগ্ৰী যদিহে অবাধে বেচা কিনা কৰাৰ সুবিধা লাভ কৰিব পাৰে তাকেই মুক্ত বাণিজ্য বোলে ৰুম আৰু চীন দেশক সংযোগ কৰা চিল্ক ৰোডৰ দৈৰ্ঘ্য কিমান ইয়াৰ উত্তৰ হৈছে প্ৰায় ছহাজাৰ কিলোমিটাৰ ছয় নং প্ৰশ্ন বিশ্ব বাণিজ্য সংস্থাৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত উত্তৰ হৈছে যেনেভা ছুইজাৰলেণ্ড এইখিনি হৈছে অনুশীলনীত থকা প্র উত্তৰসমূহ মই তোমালোকৰ বাবে আগবঢ়াইছোঁ দুইৰ এক নং প্ৰশ্নটো হৈছে বিশ্ব বাণিজ্য সন্থাৰ প্ৰাথমিক কাৰ্য কি উত্তৰ বিশ্ব বাণিজ্য সন্থাৰ প্ৰাথমিক কাৰ্য হৈছে বিশ্বণিজ্য নীতি প্ৰস্তুত কৰা আৰু সদস্য ৰাষ্ট্ৰসমূহৰ মাজত থকা বাণিজ্যিক মত বিৰোধসমূহ দূৰ কৰাৰ চেষ্টা কৰা দুই নম্বৰ প্ৰশ্ন পৰিশোধ ভাৰসাম্য নেতিবাচক হ'লে দেশখনৰ বাবে পৰিপন্থী হয় কিয় উত্তৰ পৰিশোধ ভাৰসাম্য দেশ এখনৰ আমদানি ৰপ্তানিৰ ওপৰত নিৰ্ভৰ কৰে দেশ এখনৰ ৰপ্তানিৰ তুলনাত আমদানিৰ পৰিমাণ অৰ্থাৎ মুঠ মূল্য অধিক হোৱাকৈ দেশখনৰ নেতিবাচক পৰিশোধ ভাৰসাম্য বোলা হয় এনে হোৱাৰ ফলত দেশখনে অন্য দেশৰ ওপৰত নিৰ্ভৰ কৰাটো সূচায় আৰু ই দেশখনৰ সামগ্ৰিক উন্নয়নৰ পৰিপন্থী এতিয়া তোমালোকে চোৱা এইটো তিনি হ'ব লাগিছিলে তিনিৰ এক বাণিজ্যৰ ক্ষেত্ৰত বন্দৰবোৰৰ প্ৰয়োজনীয়তা কি যুক্তি সহকাৰে বুজাই লিখা উত্তৰ আন্তৰ্জাতিক বাণিজ্যৰ মুখ্য প্ৰৱেশদ্বাৰেই হৈছে বন্দৰ আৰু পোটাশ্ৰয়বোৰ এই বন্দৰবোৰৰ জৰিয়তেই বিভিন্ন মহাদেশবোৰৰ লগত যাতায়তৰ সম্পৰ্ক জড়িত হৈ আছে আদিম কালৰে পৰা বিভিন্ন দ্ৰব্য সামগ্ৰী আৰু যাত্ৰী এই বন্দৰবোৰৰ মাজেৰেই এখন দেশৰ পৰা অন্য এখন দেশলৈ অহা যোৱা কৰে বন্দৰবোৰত সামগ্ৰীৰ উঠা নমাৰ লগতে সংৰক্ষণৰ বাবে শীত তাত নিয়ন্ত্ৰিত ভঁৰালৰ ব্যৱস্থা থাকে ইয়াৰ লগতে মানুহৰ সমাগমৰ বাবে এনে অঞ্চলত বৃহৎ বাণিজ্যৰ ক্ষেত্ৰও গঢ় লৈ উঠে সেয়ে আমি ক'ব পাৰোঁ বাণিজ্য ক্ষেত্ৰত বন্দৰবোৰৰ প্ৰয়োজনীয়তা অলেখ এতিয়া আমি চাওঁ অহা শেষৰ প্ৰশ্ন আৰু ইয়াৰ উত্তৰলৈকে বিশ্ব বাণিজ্যৰ পৰা দেশবোৰ কেনেকৈ লাভান্বিত হয় লিখা উত্তৰ হৈছে বিশ্বণিজ্যৰ ফলস্বৰূপে প্ৰতিখন দেশেই এখন বৃহৎ বজাৰ লাভ কৰে ইয়াৰ জৰিয়তে কোনো এবিধ ঘৰুৱাভাৱে উৎপাদিত দ্ৰব্য বিশ্বৰ আন প্ৰান্তলৈকে যোৱাৰ থল থাকে যাৰ বাবে প্ৰত্যেকখন দেশেই লাভান্বিত হয় লগতে আহে মুক্ত বাণিজ্যৰ কথা আশা কৰিছোঁ তোমালোকে ভিডিঅ'টো চাই গোটেই প্ৰশ্ন আৰু ইয়াৰ উত্তৰসমূহ ভালদৰে বুজিব পাৰিলা তোমালোকে আগৰ ভিডিঅ'সমূহ চাই আছানে পাঠ অনুযায়ী প্ৰত্যেকটো অনুশীলনীৰ প্ৰশ্ন লগতে ভিতৰুৱা প্ৰশ্ন সকলো আগবঢ়াই থকা হৈছে অৰ্থাৎ ভূগোলৰ বাবে তোমালোকে আৰু অন্য নাচালেও হ'ব যদিহে তোমালোকে এই ভিডিঅ' চিৰিজটো একাধিক্ৰমে চাই যোৱা আৰু এইসমূহ তোমালোকে মনত ৰাখিবলৈ চেষ্টা কৰা আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ